Good morning everyone, welcome to Only Competition. আহি গৈছো আমি APSC পৰহি যেটো পেপাৰ হৈছে তাৰে সেকেন্ড পেপাৰৰ ডিসকাশনৰ লগত। না এই ডিসকাশনটো বহুত ইম্পৰ্টেন্ট কিয় হৈ গৈছে বিকজ এবাৰৰ যেটো আমি APSC পেপাৰটো দেখি পাইছো হে APSC পেপাৰেৰে আমি এটা বস্তু গম পাওঁ যে অকল GS1 পেপাৰটো বহুত ভালকে পঢ়ি গলে একন হয় বিকজ আপুনি 66 to 67 নম্বৰ GS পেপাৰ 2 তো আনিব লাগিব আৰু এবাৰৰ পেপাৰ দেখি পায় যদি আপুনি ম্যাথছৰ কোৱেশ্চন চাই যদি আপুনি ইংলিশৰ কোৱেশ্চন চাই হেবৰ কোৱেশ্চনৰ লেভেল এ নহয় যে আপুনি নপঢ়াকে দিব পাৰিব ইউ হ্যাভ টু প্ৰেক্টিস এবাৰ আপুনি কোৱেশ্চন পেপাৰ যদি ম্যাথছৰ কোৱেশ্চন এটা ৰাজপ্ৰতিম স্যাৰ আহিব তেখেতে ম্যাথছৰ কোৱেশ্চন বেছি ভালকে আপোনাক বুজাব পাৰিব কিন্তু এটা লেভেল আমি দেখি পাইছো যে ইতিয়া এ নহয় যে আমি অকল পাৰ্সেন্টেজৰ কোৱেশ্চন যদি কৰি যাওঁ বা ৰেশিও প্ৰপৰশন বা ক্লকৰ কোৱেশ্চন কৰি যাওঁ তেন্তে মোস্ট প্ৰবাবলি আমি পেপাৰটো উলাই ল'ব পাৰিম না বা আপুনি ইংলিশৰ ওপৰতে যদি এটা হে কৰি থৈ যে ইংলিশৰ কোৱেশ্চন তো উলাই ল'ব পাৰিম দ্যাট ইজ অলসো ভেৰি ডিফিকাল্ট প্ৰেক্টিসৰ দৰকাৰ বহুত বেছি আৰু এবাৰৰ পেপাৰে আমাক এই বস্তুটোও বুজাই দিয়ে যে we have to সদায় দিনটোত আপুনি যদি 6 ঘণ্টাও পঢ়ি আছে তাৰে 1 ঘণ্টা আপুনি সিসেটৰ পেপাৰক দিব লাগিব নহলে আপুনি GS1 ৰ পেপাৰটো আপুনি দেখি পাইছে ইজি টু মডাৰেট লেভেলৰ আহিছে হাৰ্ড পেপাৰ অহা নাই ইজি টু মডাৰেট লেভেলৰ আহিছে ফাউন্ডেশনৰ পৰা কম কোৱেশ্চন আহিছে কিন্তু কাৰেন্টৰ পৰা বেছি কোৱেশ্চন আহিছে বাট ষ্টিল আপুনি যদি কাৰেন্ট ভালকে কৰিছে তেন্তে ইট ইজ very good paper কিন্তু CSET মানে আপোনাৰ সেকেন্ড GS2 পেপাৰটো যদি আপুনি অকমানো প্ৰেক্টিস কৰা নাই ইংলিশৰ প্যাসেজ কেনেকে পঢ়িব লাগে বা ইংলিশৰ প্যাসেজৰ পৰা আনসাৰ কেনেকে ওলাব লাগে তেন্তে আপোনাৰ ইংলিশৰ কোৱেশ্চনতো বহুত মিস্টেক হ'ব পাৰে আৰু ভোকাবুলাৰীৰ ওপৰত বহুত বেছি আপুনি গুৰুত্ব দিব লাগিব লগতে গ্ৰামাৰৰ ওপৰতো গুৰুত্ব দিব লাগিব সো লেটস স্টাৰ্ট দ্য সেশন আজি সেশনটো আমি স্টাৰ্ট কৰি দিও আজি আপোনাৰ সিসেটৰ পেপাৰৰ ডিসকাশন কৰিবলৈ গৈ আছো আমি সো পেপাৰটো ওলাই ল This is your paper. আমি said D to practice কৰিম questions to somewhat same থাকে অকল হিয়তৰ sequence to change হৈ যায় so set D আমি start কৰিম প্ৰথম questionৰ পৰা start কৰো first to I think 1 to 29 question আপোনাৰ English আৰু ethics sectionৰ পৰা আছে so we will solve those questions now here we go with the first question প্ৰথম question to যদি আমি চাবলৈ যাওঁ it is about a passage to George Orwellৰ প্যাসেজ হয় আৰু জৰ্জ অৰৱেলৰ যদি আপুনি কিতাপ পঢ়িছে বেছিভাগ আপুনি কিতাপ দেখি পাব হেতু 1984 এ হক বা আপোনাৰ কি এটো এনিমেল ফাৰ্মে হক সব পলিটিক্যালি মোটিভেটেড কিতাপ হয় সবুতে আপোনাক পলিটিক্যাল নেচাৰটো বুজাই দিয়ে যে হেতু সময়ত কেনে ধৰণৰ পলিটিক্যাল সিকোয়েন্সিং চলি আছিল আৰু হেতু আপুনি ইতিয়াৰ টাইমতো ক'ব পাৰে সো ইফ ইউ ৰিড দিস প্যাসেজ একদম ফাৰ্স্ট দুটা লাইন পঢ়িলে আপুনি গোটেইটা আনসাৰ দিব পাৰিব ইয়াত লেখা আছে ইফ থটস কারাপ্ট ল্যাঙ্গুৱেজ can also corrupt thought first lineৰে আপুনি আনসাৰটো দিব পাৰে যে আমাৰ ল্যাঙ্গুৱেজটো যদি আমাৰ থটটোৱে যদি আমাৰ ল্যাঙ্গুৱেজক কারেক্ট আমি যেটো বেয়া কথা ভাবি আছো আমি যদি হেতু কৈ দিও তেন্তে আমাৰ ল্যাঙ্গুৱেজটো কারেক্ট হৈ যায় কিন্তু আমি যদি বেয়া কথা পাতি আছো হেতু কিন্তু somewhere আমাৰ থট প্ৰসেছকো কি কৰে কারাপ্ট কৰে হিখিনিয়ে ফার্স্ট লাইনত কোৱা আছে এটা ফার্স্ট কোৱেশ্চনটো সক কি লেখা আছে what is Orwell's primary argument regarding relationship between language and thought প্ৰথম লাইনেৰে আপুনি আনসাৰটো ওলাব পাৰিব চোৱা Option 8 কি লেখা আছে language is a fixed tool that cannot be changed by human thought of course language prepare কৰে so কেনেকে চেঞ্জ কৰিব নোৱাৰিব what is language এটো আপুনি বুজিব লাগিব language is nothing but it is a medium আৰু এই বস্তুটো ইম্পৰ্টেন্ট বিকজ ফাৰ্দাৰ আৰু কোৱেশ্চন সোধা হৈছে এটো প্যাসেজৰ নহয় আৰু এটা আপোনাৰ ইমেইল আৰু মেসেজিংৰ এটা কোৱেশ্চন আছিল নহয় হেতু এটো প্যাসেজৰ ওপৰতে ডিপেন্ড কৰে সো কেনে ইন্টাৰ কানেকশন আছে লেটস সি সো প্ৰাইমাৰী আৰ্গুমেন্ট কি কৈছে যে ল্যাঙ্গুৱেজ আৰু থট প্ৰসেছৰ মাজত regarding relationship কি কৈছে fixed tool হয় language fixed tool হয় এটো thought process চেঞ্জ কৰিব নোৱাৰে language is just a medium আপুনি যেটো ভাবি আছে হেতু কমিউনিকেট কৰিবলৈ আপুনি ল্যাঙ্গুৱেজৰ ব্যৱহাৰ কৰে হেতু অসমীয়াত যদি আপুনি বুজাব পাৰিছে অসমীয়াত বুজাইছে হিন্দীত পাৰিছে হিন্দীত ইংলিশত পাৰিছে ইংলিশত ৰাইট সো therefore option A তো হ'ব নোৱাৰে poorly used language can actually degrade a person's ability to think clearly আৰু হেতুৱে ফার্স্ট লাইনত লেখা আছে যে যদি আমাৰ থট প্ৰসেছটো কারাপ্ট হয় আমাৰ ল্যাঙ্গুৱেজটো কারাপ্ট হ'ব মানে আমি ভালকে বুজাব নোৱাৰিম আৰু যদি আমি ভালকে বুজাব নোৱাৰো তেন্তে আমাৰ থট প্ৰসেছটো ইমান বেছি কারাপ্ট হৈ যাব right so correct answer here is option B seat ki likha ase latin words are superior yes latin words er kiba eta kotha koa hoisile but that is not necessary for the first question and traditional imitation is the best way to keep language alive nohoy that is also not true now second note ki likha ase according to Orwell why does a writer instinctively turn a long words exhausted idiom koise je kitab bilak je lekha hoy kitabot apuni dekhi pabo sometimes kitab khonor jodi apunar core tu iman besi
ভাল নহয় বা থট যেটো বুজাব খুজিছে অথৰে ইমান বেছি ভাল নহয় তেতিয়া অথৰে কি কৰে হে কিতাপখন আৰু বেছি লিউক্ৰেটিভ কৰিবলৈ যে আপুনি কিতাপখন কিনক হেতু বস্তু কৰিবলৈ ডাঙৰ ডাঙৰ শব্দৰ ব্যৱহাৰ কৰে যেটো শব্দ আমি নৰমালি স্পিকিংত ব্যৱহাৰ নকৰো বা এনে ধৰণৰ ইডিয়মছৰ ব্যৱহাৰ কৰিব যিবিলাক আমি নৰমালি নকৰো কিয় কৰা হয় সো দ্যাট হিহতে এই বস্তুটো লুকাব পাৰে যে হিহতৰ থট প্ৰসেসটো ক্লিয়াৰ নহয় হেতুৱে জৰ্জ অৰৱেলে ইয়াত কৈছে সো টু প্ৰুভ দে হ্যাভ হাই লেভেল অফ এডুকেশ্যন নো হাই লেভেল আপুনি বহুত হাই লেভেলত থাকিব পাৰে দ্যাট ডাজ নট মিন যে আপুনি কমপ্লেক্স শব্দই বুজাব লাগিব মনত ৰাখিব যিমান আপোনাৰ এডুকেশ্যনটো বাঢ়ি যাব নহয় যিমান আপুনি পঢ়িব হিমানে আপুনি subtle ভাষাত কমিউনিকেট কৰিব পাৰিব যিমান সিম্পল ৰাখিব পাৰে ভাষা বিকজ ইউ হ্যাভ টু মেক your thoughts understandable আপুনি যি ভাবি আছে নহয় হে বস্তুটো আপুনি বুজাব খুজিছে ৰাইট সো therefore option A to হ'ব নোৱাৰে to ensure the audience understands every detail it is true কিন্তু that is not true for the questionত হেতু সোধা নাই to mask their true intention or lack of sincerity option C is the correct answer মই কৈছো নহয় যদি thought process to আপোনাৰ clear নহয় তেন্তে আপুনি এই দিঘল দিঘল শব্দৰ ব্যৱহাৰ কৰে so that মানুহজনে হে দিঘল শব্দতে কনফিউজ হৈ যাওক বা ইমান কমপ্লেক্স ইংলিশত কনফিউজ হৈ যাওক so that he does not really take care of যে অথৰে কব কি খুজিছে কি কব কিতাপখন পঢ়িলে বাহ ইংলিশটো বহুত টান আছিল আধাতে মই থৈ দিলো বা ইডিয়মছ ইমান বেছি ইউজ কৰা হৈছে ভাল লাগিছে কিতাপখন বিকজ বহুত কিবা কিবি পঢ়িব পাৰে সো therefore thought processৰ কথা কোনো কোৱা নাই অকল ল্যাঙ্গুৱেজৰ কথাটো কৈ আছে হে কাৰণে বহুত ৰাইটাৰ্ছে এই বস্তুটো ব্যৱহাৰ কৰে now if we go to the next passage লেখা আছে কিহৰ ওপৰত before we can develop really effective program to অটো এক্সিডেন্টৰ ওপৰত লেখা হৈছে সো প্যাসেজটো মই অলৰেডি পঢ়িছো আপুনিও পঢ়িছে প্যাসেজত জেনাৰেলি কোৱা হৈছে যে এক্সিডেন্ট জেনাৰেলি তো ৰিপোৰ্ট কৰাই নহয় বা পুলিচে এক্টে নকৰে আৰু যি 10% কেছত এক্ট কৰিছে তাতেও আপুনি দেখি পাব যে বেছিভাগ যেটো মেজৰ চাংক অফ ব্লেম আছে হে ব্লেমটো ড্ৰাইভাৰৰ ওপৰত আছে ইয়াতো ড্ৰাইভাৰে ৰ্যাশ ড্ৰাইভিং কৰি আছে নহলে আপোনাৰ এলকহলৰ ইনটক্সিকেশনৰ আন্ডাৰত আছে এলকহলৰ এফেক্টৰ আন্ডাৰত ড্ৰাইভিং কৰিছে হে কাৰণে বহুত বেছি এক্সিডেন্ট হয় মানে বেছিভাগ যদি আপুনি চাবলৈ যায় বহুত কম এনে ধৰণৰ সিন থাকিব যে ৰোডটো স্লিপাৰী আছিল বা কোৱাত গাড়া আছিল হে কাৰণে এক্সিডেন্ট হৈছে নহয় বেছিভাগ দোষটো কাক দিছে ড্ৰাইভাৰক দিছে সো গোটে প্যাসেজতে হে লেখা আছে আপুনি দেখি দিও 80% of accident, most important single factor accident, generally speaking, driver's physical condition is of less importance than his personality and his emotional state. Many, if not most accidents, this research suggests they are results of wayward impulses. Wayward impulses মানে আপুনি জিটি কথা কৈ আছে জিটি আপুনি ভাবি আছে জিটি অ্যাকশন কৰিছে হেতু wayward impulse বুলি ক and motivations of faculty judgments and attitudes of poorly controlled aggressiveness and competitiveness কোৱেশ্যনৰ rash driving ৰ কথা ইমাত্ৰ যে মই কলো আপোনাক ৰাইট সো therefore প্ৰথম কোৱেশ্যনটো যদি আপুনি চাবলৈ যায় কি লেখা আছে the author's reference to national safety council serves provides a historical account এই national safety council ৰ কথা পাতা হৈছিল প্যাৰাগ্ৰাফত কিয় পাতা হৈছে what is the use of them কিয় এই শব্দটো লেখা হৈছে ইয়াত অথৰে কিয় লিখিছে provide a historical account হিষ্ট্ৰীৰ কথা কোৱা নাই যে 1984 ত কম এক্সিডেন্ট হৈছিল এতিয়া বেছি এক্সিডেন্ট হয় এনে ধৰণৰ এক একাউন্ট আমি দেখি নাপাছো অপচন এ হ'ব নোৱাৰে present statistical authority to support the argument আৰু আপুনি যদি ইংলিশ স্কুলতো পঢ়িছে ইংলিশৰ টিচাৰে যদি আপোনাক ডিবেট স্কুলত কোৱাইছে তো সদায় এটা বস্তু কৈছে সাগে যে যদি আপুনি কিবা এটা স্টেটমেন্ট কৈ আছে হেতৰ আপুনি প্ৰুফও দিব লাগিব যে এই কথাটো যে কলে ফৰ এক্সাম্পল জাস্ট এটা এক্সাম্পল লৈছো হাইপোথেটিক্যাল সিচুৱেচন যে আপুনি কলে যে ইন্ডিয়া ইংলিশত খুব বেছি ভাল হয় না এটুক সাপোর্ট কৰিবলৈ আপুনি কিবা এটা স্টেটমেন্ট দিব লাগিব কোনটো সার্ভেৰ পৰা আপুনি কৈছে কোনটো নিউজ পেপাৰত পঢ়িছে সো ইউ হ্যাভ টু সাপোর্ট ইয়োৰ থিং সো দ্যাট ইজ হোৱাট অথৰ ডিড অথৰে ইয়াত এনএসসিৰ কথাটো কিয় কৈছে যে এনএসসিৰ মতে বিকজ ডাইৰেক্ট ষ্টেটিষ্টিক্স হিহতে সাৰ্ভে কৰিছে হে সাৰ্ভেটো ইয়াত লেখা হৈছে নিজৰ আৰ্গুমেন্টটো বহবলৈ ঠিক আছে সো প্ৰেজেন্ট ষ্টেটিষ্টিক্যাল অথৰিটি টু সাপোর্ট দ্য আৰ্গুমেন্ট ৰিগাৰ্ডিং ড্ৰাইভাৰ ৰেসপন্সিবিলিটি ইজ দ্য কাৰেক্ট আনসাৰ অপশন 3 কি হ'ব বি হ'ব আনসাৰ ওকে অপশন 4 ত মই আপোনাক কৈছো wayward impulse মানে কি হয় wayward impulse মানে হয় আপুনি ভাবি চিন্তি কামটো কৰা নাই আপোনাৰ মন গৈছে হে কাৰণে আপুনি কামটো কৰিছে বা আপুনি জাজ কৰিব নোৱাৰিলে বিকজ ইনটক্সিকেশনৰ আন্ডাৰত আছে মানে আপুনি এলকহল খাই থৈছে সো আপুনি ভালদৰে জাজ কৰিব পাৰা নাই হে কাৰণে আপুনি এক্সিডেন্ট কৰি পাইছে সো wayward impulse মানে কি হ'ব sudden uncontrolled and unpredictable যেটো কোনো প্ৰেডিক্ট কৰিব নোৱাৰে ঢাকে গাড়ীখন ঘুৰাই দিলে ইউ টাৰ্ন ইন্ডিকেটৰ দিয়া নাই ঘুৰাই দিছে সো দ্যাট ইজ wayward impulse okay moving on to the next reading passage
The mind receives আচ্ছা এতে ব্ৰেইনৰ কথা হৈছিলে যে আপোনাৰ ব্ৰেইনে কেনে ধৰণৰ ফাংচন কৰে আৰু প্ৰথম কোৱেশ্চনটো ডাইৰেক্টলি প্ৰথম লাইনৰ পৰা আহিছে the mind receives myriad impression trivial fantastic যে আপুনি গোটেই এই ওয়াৰ্ল্ডত যদি থাকে different kinds of আপুনি হে পাব কি কয় এক্সপেৰিয়েন্স পাব আৰু সেই এক্সপেৰিয়েন্সটো মাইন্ডটোৱে ৰিসিভো কৰে হেতক তাৰ পিছত প্ৰসেসো কৰে আৰু তাৰ পিছত নিজৰ হে মানুহজনৰ ক্যাৰেক্টাৰত ইমপ্লিমেন্টও কৰে সো প্ৰথম কোৱেশ্চনটো যদি আপুনি চাবলৈ যায় কি লেখা আছে what does the mind do গোটে প্যাসেজটো পঢ়িব লাগিব হেতৰ কাৰণে যে মাইন্ডে অকল যি বস্তু পাইছে হেতুকে গ্ৰাব নকৰে ৰাইট গ্ৰাব কৰে ফিল্টাৰও কৰে সো देयरफॉर বহুত স্টুডেন্টে নহয় ইয়াত রিসিভ লিখি আহিছে রিসিভ কিয় লিখিছে বিকজ প্ৰথম লাইনত রিসিভ লেখা আছে কিন্তু গোটে প্যাসেজটো আপুনি পঢ়িব লাগিব তোৰ কাৰণে অকল রিসিভ নহয় এক্সপেৰিয়েন্সও কৰে কৈছো নহয় ফিল্টাৰ কৰে আৰু কি বস্তু ৰাখিব লাগে কি বস্তু ৰাখিব নালাগে ৰেকৰ্ডও ৰাখে যে কি বস্তু ভাল লাগিছে কি বস্তু বেয়া লাগিছে সো অল অফ দি এবাভ ইজ দ্য কাৰেক্ট আনসাৰ কোৱেশ্চন নম্বৰ 5 ৰ আনসাৰটো হ'ব অল অফ দি এবাভ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন নাও এই কোৱেশ্চনটো নহয় স্টুডেন্টছে এৰি আহিছে আৰু মই আপোনাক এটো ৰিকমেন্ডো কৰি যে এনে ধৰণৰ কোৱেশ্চন যত আপুনি আনসাৰ একদমে না জানে আই উড প্ৰেফাৰ যে আপুনি আনসাৰটো এৰিয়া হক বিকজ কিছুমান স্টুডেন্টে মোক পিছত ফোন কৰি কৈছে স্যাৰ আমি অপশন সি মাৰি আহিছো বিকজ মোৰ মতে যেটো আনসাৰ বেছি দিঘলিয়া হয় হেতুৱে কাৰেক্ট আনসাৰ হয় এটো কেছত হেতু বহি গৈছে যে দিঘলিয়া আনসাৰটো আপোনাৰ কাৰেক্ট আনসাৰ হয় বাট এভৰি কেছত হেতু নবহে সো প্লিজ ডোন্ট put such kind of tactics and ধৰণৰ tactics ব্যৱহাৰ নকৰিব ইয়াত হৰিছে gig lamps কি হয় so gig lamps হলে it is old fashioned term for spectacles মানে আপোনাৰ এই যে আমি চশমা পিন্ধো চশমাৰ আগতে নামটো আছিল gig lamps okay moving on to the next question okay now this is direct punctuation ADR students or karone moi punctuation pohao ita kintu ami dekhi paisu punctuation kiman important hoi goise je APSC to hudise now prothom aru second option to apunar no second option to nohoy prothom option to jodi sabole jay yato ekdome punctuation mark logwa nai okol eta full stop logwa ase comma ahibo eto to apuni jane kyo comma ahibo because yat such as lekha ase such as or pisot example dia hoise so therefore there will be a comma such as or agot eta comma hibo aru that is the one which is missing so apuni jodi saboloi jay option 8 hetu missing ase option b aru option c apuni sabo courses or pisot ki dia ase comma dia ase so apuni bhabibo eta option b hobo na option c hobo na option c na eta mistake hiote koise horu sai mistake koise because tinita bazat paper hoy na sobure brain almost half স্লিপত গুছি যায় সো देयरफॉर ইয়াত নহয় বহুত স্টুডেন্টে এই ৰিকোয়াৰ্ডৰ পিছত যেটো কমা আছে হেতু দেখি পোৱা নাই নাও দিস কমা ইজ নট ৰিকোয়াৰ্ড এই কমাটোৰ দৰকাৰে নাই ইয়াত ফিল্ড ভিজিটস আৰ ৰিকোয়াৰ্ড ইন সেভাৰেল কোৰ্সেস কমা such as sociology and geography full stop so therefore correct answer কি হ'ব ইয়াৰ correct answer হ'ব option b ইয়াত ধুনিয়াকে পাংচুৱেশ্যনটো দিয়া আছে কমাটো কিহৰ কাৰণে হৈছে কমাটো আপোনাৰ এটা ব্ৰেকৰ কাৰণে হৈছে আৰু দুটা ক্লজেছক কানেক্ট কৰিবলৈ হৈছে Moving on to the next question. Now, this is a very nice question. Aru jita ma English pohao ma students buro ko. Jodi apuni vocabulary pohise nohoy, hoday part of speech to likhibo. So, part of speech kiman important hoye goise yat. Yat laga ase the competing teams were amicable. Now, amicable mane ki hoy agreement friendly jodi hoye jay. So, apuni bhabibo ki thike to ase friendly hoy error hobo na lage. No error buli option hai na. Tar pisot apuni bisaibo dhoribo grammatically kiba mistake ase niki were kiba mistake hoy gol was hobo lagisile sage no hoy because teams ase so were hobo subject to plural hoy verb plural hobo yat apunar problem to kot ase problem to ase amicable etu amicable hobo na lage etu amicable hoy apunar noun amiable hobo lage je hiote friendly way khelise কিন্তু কম্পিটিং নেচার আসলে রাইট সো ইট উইল বি amicable ইয়াত হব নোৱাৰে দ্য কারেক্ট আনসার ইজ অপশন ডি এরর আছে which of the following is a active act এটা active act মানে কি হয় active act মানে যেটো আপুনি জানি বুজি কৰিছে now difference আপোনাৰ দুটাৰ মাজতে আছে এটা হৈ গল অপশন এ এটা হৈ গল অপশন বি হিয়াৰিং আৰু লিসনিং স্লিপিং তো active act নহয় আপুনি শুই আছে গম নাপায় ইনভলেন্টাৰি হয় none of this হ'ব নোৱাৰে হিয়াৰিং আৰু লিসনিংৰ মাজত কি পাৰ্থক্য আছে হেতু শুনি লোৱা হিয়াৰিং মানে কি হয় হিয়াৰিং মানে হয় যে আপুনি এনে ক্লাছত বহি আছে আপোনাৰ পিছফালে কোনোবা ষ্টুডেন্টে কথা পাতি আছে টিচাৰেও কথা পাতি আছে খিৰকিৰ বাহিৰৰ পৰা গাড়ীৰ মাতো শুনি আছে সো আপুনি শুনিব খুজা নাই কিন্তু আপোনাৰ কাণত যেটো মাত পৰিছে হেতুক আমি হিয়াৰিং বুলি কওঁ যে আপুনি খুজা নাই যে খিৰকিৰ বাহিৰৰ গাড়ীৰ মাতটো শুনক আপোনাৰ পিছফালে যি ষ্টুডেন্টে কথা পাতি আছে হেতু শুনক কিন্তু আপুনি শুনি আছে লিসনিং মানে কি হয় আপুনি যদি জানি বুজি কাবাৰ কথা শুনিবলৈ গৈছে সো অ্যাক্টিভ অ্যাক্ট কোনটো হৈ গল যেটো আপুনি জানি বুজি কৰিছে দ্যাট ইজ লিসনিং সো কারেক্ট আনসার কি হ'ব ইয়াত অপশন বি হ'ব
Moving on to the next question. When a colleague brings personal problems to meeting. Now, so, যদি মিটিং এটা হৈ আছে নহয় ইয়াত অলপ এম্বিগুয়াস কৰি দিছে কোৱেশ্চনটো ইমান বেছি ক্লিয়াৰ নহয় বহুত ষ্টুডেণ্টে মোক কৈছে স্যাৰ আমিতো যদি মিটিঙত বহি থাকো কোনোবা এজন মোৰ বছে মিটিং লৈ আছে মই যদি বেলেগৰ লগত কথা পাতো মোকতো ওলাই দিব মিটিঙৰ পৰা অফিচৰ পৰা ওলাই দিব পাৰে সো মইতো সেই কাৰণে অপচন এ মাৰি আহিছো কথাটো হল ইয়াত মিটিং অকল হে মিটিংটো কোৱা নাই যে আপুনি বছৰ লগত বহি আছে ইয়াত মিটিং মানে হ'ব পাৰে অফিচত আপুনি যদি ডিসকাশন কৰি আছে এটা এম্বিগুয়াস টার্ম ধৰি দিছে সো এথিক্স যদি আপুনি অকমান পঢ়িছে এথিক্সত সদায় কোৱা হয় যদি কমপ্লেক্স প্ৰবলেম বা আপোনাৰ ঘৰেলু প্ৰবলেম কোনোবাই লৈ আহে অফিচত তেন্তে আপুনি নহয় অকমান দয়া দিখবা লাগিব সবুৰে বেয়া দিন হয় ভাল দিন আহে বেয়া দিন আহে হ'ব পাৰে আপোনাৰ বেয়া দিনত হে মানুহজন আপোনাৰ ফ্ৰেন্ড বনি যাব সো ইউ হ্যাভ টু বি ভেৰি এম্পেথিক মানে আপুনি শুনিব লাগিব মানুহজনৰ কথাটো আৰু মানে ক'ব লাগিব একো নহয় বেয়া টাইম আছে নেক্সট আপোনাৰ ভালে টাইম আহিবলৈ গৈ আছে ৰাইট সো ধীৰে ধীৰে আপুনি সলভ কৰিব পাৰিব সো কাৰেক্ট আনসাৰ ইয়াৰ কি হ'ব লিসেন আপুনি শুনিব লাগিব মানুহজনে কি ক'ব খুজিছে ট্ৰাই টু বি এম্পেথিক আপুনি একো কৰিব নোৱাৰে এটলিষ্ট শুনিলেও মানুহজনৰ দুখটো কি হৈ যাব কম হ'ব কয় নহয় দুখ আৰু জ্ঞান আপুনি যিমান বাটে সিমান বাঢ়ি যায় আৰু দুখ আপুনি যিমান বাটে সিমান কম হৈ যায় সো হেতুৰ পাৰে এটো আনসাৰ আহিব অপচন বি নাও এই সেন্টেন্সটোত নহয় almost half an hour মই যেটা কোৱেশ্চন পেপাৰ চাইছো না মই half an hour হে কৰি দিছো যে what should be the answer I sat outside in the shadow শুনাতে স্টেটমেন্টটো একদম কারেক্ট লাগে গ্রামাটিক্যালি একো এটা ডিফারেন্স নাই I sat outside in the shadow আছিলে বাহিৰত সো মই তাতে বহি আছো ইটা তাৰ পিছত মই ভাবিলো ইনোত প্ৰবলেম আছে নেকি ইনে হ'ব বিকজ কি শ্যাডোৰ ভিতৰত আপুনি হুমাই গৈছে নাও এটা প্ৰবলেমটো ক'ত আছে প্ৰবলেমটো এই শব্দটোত আছে শ্যাডো যদি আপুনি গৰমৰ পৰা বাচিবলৈ যায় হে জাগাখিনিত আমি কি বুলি কওঁ শেড বুলি কওঁ ফৰ এক্সাম্পল আপুনি ঘৰৰ বা শপৰ কি কয় রুফৰ তলত আহিছে সো শেড অফ দ্য রুফ যদি আপুনি গছৰ কি কয় তলত গৈছে রোডৰ পৰা বাচিবলৈ হেতু হ'ব শেড অফ দ্য ট্রি শ্যাডো নহয় শ্যাডো কি হয় আপোনাৰ ওপৰত যেটা লাইট পৰিছে লাইট পৰাৰ পিছত এটা প্ৰতিবিম্ব আপোনাৰ যে কলা ওলাই আহিছে হেতুক আমি শ্যাডো বুলি কওঁ right so therefore it should not be shadow at a shadow hobo na lage option c correct answer hobo the error is in shade sir grammar hard ahise no level to yes no actually grammar or level to hard no hai eto okoman bhabibo laga question ahise hetu e kotha ভাবিব লাগা কোৱেশ্চন আহিছে নাও সো এই কোৱেশ্চনটো আমি ফাৰ্স্ট প্যাৰাগ্ৰাফটো যে পঢ়িছিলো মই কৈছো নহয় এই ফাৰ্স্ট প্যাৰাগ্ৰাফৰ পৰা কোৱেশ্চনটো আহিছে সো অল কমিউনিকেশন ইভেন্টস এটা কমিউনিকেশন মানে কি হয় কমিউনিকেশন মানে কি হয় যে আপুনি যেটো কথা ভাবি আছে হে কথাবোৰ আপুনি যদি ক'ব পাৰে হেতুকে আমি কমিউনিকেশন বুলি কম যেনে মই আপোনাক কোৱেশ্চন পেপাৰটো বুজাই আছো মই পঢ়ি আহিছো কোৱেশ্চন পেপাৰটো কি ক'বা খুজিছে হে বস্তুটো মই আপোনাক বুজাই আছো অসমীয়াত বুজাই আছো কোৱেশ্চনটো ইংলিশত আছে সো হেতুকে আমি কি বুলি কওঁ কমিউনিকেশন বুলি কওঁ নাও সব মই যে আপোনাক কথাটো কৈ আছো তাৰে কি থাকিব এটা সোর্স থাকিব মই যি ভাবি আছো তাৰে এটা সোর্স থাকিব সো देयरफॉर অল কমিউনিকেশন ইভেন্টস মই কথা পাতি আছো এই পেপাৰখন লেখা আছে কোনোবা কিতাপ লিখিছে সবুৰে কমিউনিকেশন ইভেন্টৰ কি থাকিব সব কমিউনিকেশন ইভেন্টৰে এটা সোর্স থাকিব starting point eta thakibo he starting point to ke ami source buli ko so therefore the correct answer is source ida kotha to hol apuni bhabibo sir source hoy start kyo no hoy start hoy jeta apuni kotha pata start korise initialize korise practical event source hoy kor pora apuni bhabibo khujise ba kor pora apuni bostu bur anise kobat pohise kobat kiba bhabise so kobat kiba hunise podcastot hunise so kiba apuni koba goi ase noy hetu kobat apuni cinta kori ahise right so therefore the answer is source ইতিয়া this is a very complex question কিয় complex বুলি কোন হয় সবে যেতে এই কথাটো শুনিছে নহয় সবে কি লিখিছে অপশন বি লিখি আহিছে question number 13 ৰ যদি আপুনি চাবলৈ সবে বি লিখি আহিছে কিয় লেটাৰ চিঠি আমি লিখো কিহৰ কাৰণে বেলেগক পঠাবলৈ চিঠিখন লিখিছো ইমেইল আমি অফিসত বেমাৰ হৈ আছো মেসেজ পঠাবলৈ আমি ইমেইল ব্যৱহাৰ কৰিছো সো ইয়াত লেখা হৈছে লেটাৰ ইমেইল আৰু টেলিফোন ফোন আমি যদি কৰো what are these examples of কাৰ এক্সাম্পল হয় সবে লিখিছে মেসেজৰ এক্সাম্পল হয় না মেসেজ হয় যেটো বস্তু আপুনি লিখিছে হেতুক আমি মেসেজ বুলি কওঁ এই যে ইমেইল হৈ গল টেলিফোন হৈ গল বা আপোনাৰ লেটাৰ হৈ গল এই হল মাধ্যম যেটো ৰে আপুনি মেসেজটো পঠাব পাৰে সো যেটো ৰে আপুনি মেসেজটো পঠাব পাৰে দ্যাট ইজ দ্য চ্যানেল হে আপোনাৰ এটা ব্ৰিজ বিল্ড কৰিছে যে আপোনাৰ মেসেজটো অফিচলৈ গৈ পাব সো देयरफॉर the correct answer here is option A channel হ'ব আনসাৰটো ঠিক আছে এটো কি হৈছে মাধ্যম হৈছে এটা মিডিয়ান হৈছে যেনে মোৰ শব্দটো আপুনি শুনি পাইছে ইটা যদি মই আৰ্থৰ বাহিৰত থিয় হৈ থাকো মোৰ শব্দটো আপুনি শুনি পাব নেপায় কিয় নেপায় বিকজ
আৰ্থৰ বাহিৰত ভ্যাকুয়াম আছে সো देयर ইজ নাথিং টু ভাইব্ৰেট একো ভাইব্ৰেট কৰিবলৈ নাই সেই কাৰণে মাতটো নাযায় ৰাইট সো যেটা আমি আৰ্থত আহি যাও ইয়াত পাৰ্টিকলছ আছে এয়াৰ আছে যেটো ভাইব্ৰেট কৰি যায় আৰু আপুনি কথাটো শুনি পাইছে ৰাইট সো ইট ইজ আ চেনেল ওকে মুভিং অন টু দা নেক্সট কোৱেশ্চন আকৌ এটা প্যাৰাগ্ৰাফৰ ওপৰত আহিছে তিনিটা কোৱেশ্চন পেষ্টিসাইডৰ ওপৰত যে পেষ্টিসাইডৰ ডিফাৰেন্ট আপোনাৰ টাইপস থাকে যিমান আমি ডেভেলপ কৰি গৈছো হিমানটা টাইপস আমাৰ ওলাই আহিছে না এই টাইপসৰ ভিতৰত আপোনাৰ ইনসেক্টিসাইড আছে রোডেন্টসক মাৰিবলৈ আছে প্লান্টসক মাৰিবলৈ আছে যেটা আমি প্ৰথম ডেভেলপ কৰিছিলো মই প্যাসেজটো কৈ দি আছো ঠিক আছে মই যেটা আমি প্ৰথম ডেভেলপ কৰিছিলো ডেভেলপ কৰাতে আমি ভাবা নাছিলো যে মানুহৰ ওপৰতো ইয়াৰ অপোজিট এফেক্ট পৰিব পাৰে কিন্তু পয় পিছত আমি যে চালু পয় সো देयरफॉर কারেক্ট আনসার টু প্ৰথম কোৱেশ্চনৰ কি হ'ব এতে কি লেখা আছে ডিফাৰেন্ট কাইন্ডস অফ পেষ্টিসাইড ডিফাৰেন্ট পেষ্টিসাইড দিছে নেসেসিটেড কি হিয়টক লাগে extensive orientation to understand the kinds of pest and unwanted element proper usage and handling of chemicals knowledge of impact now a answer to dibo lagile apuni gote passage to pohibo lagibo je author kobo ekdam simple bhakha jodi kobole jao yat khudise author kobo ki khujise author kobo khujise je ami je pesticides bur develop kori aso he develop koriboloi amak bibhinno prokaror knowledge lage knowledge ki hor lage je ami jitu bostu develop korisu kontu particular pestor karone korisu aru tar unwanted elements ki hobo pare he bostu to ami janibo lagibo proper usage he chemical to jot লগোৱা হৈছে তাৰ সিপেজ আছে নেকি ৰিভাৰত হুমাই যাব নেকি পানী তো হেতু ৰে হিউম্যানৰ বা একুৱেটিক এনিমেলছত প্ৰভাৱ পৰিব পাৰে নেকি হেবিলাক কাৰণে প্ৰপাৰ ইউসেজ আৰু হ্যান্ডলিং লাগে কেমিক্যালছৰ knowledge of impact কলো নহয় এগ্ৰিকালচাৰত তাৰ পিছত নন টাৰ্গেটেড স্পিচিজ নন টাৰ্গেটেড কেনে হ'ব আমি নন টাৰ্গেটেড হম আমি আমাক টাৰ্গেট কৰা নাই কাক কৰিছে নিগনিক কৰিছে বা আপোনাৰ হৰু হৰু যে কিৰা লাগি যায় হে কিৰা বিলাকক কৰিছে আমি হন নন টাৰ্গেটেড আমাৰ ওপৰত কি এফেক্ট আছে হেতুও চাব লাগিব সো দ্য কারেক্ট আনসার উইল বি অল অফ দি এবাভ ঠিক আছে কারেক্ট আনসার হ'ব অল অফ দি এবাভ নাও এই কোৱেশ্চন তো মই নিজৰ ইউটিউব ক্লাছত আপোনাক কোৱাইছিলো যে ৰ্যাম্পেন্টৰ সিনোনিম কি হয় ৰ্যাম্পেন্টৰ আৰু যেটো আনসার আছিল না হেতুৰো মই কোৱাইছিলো The rampant মানে কি হয় rampant মানে হয় হোয়াইট স্প্রেড যেনে করোনা ভাইরাস আছিল করোনা ভাইরাস অলপমান কি কয় আপোনাৰ চাইনাৰ পৰা ওলাই কিনে গোটা ওয়াৰ্ল্ডত ইমান সোনকালে বহুত মানুহৰ ভিতৰত স্প্রেড হৈ গৈছে হেতুক আমি কি বুলি কয় rampant বুলি কম ইতিয়া তলৰ পৰা যাও লিমিটেড মানে কি হয় লিমিটেড মানে লোকেল যে আমাৰ গাঁওখনতে বা অসমখনতে অকল বেমাৰটো আছে বাকি কবাতো যোৱা নাই হেতু হৈ গল লিমিটেড স্প্রেড হোৱা নাই সো হ'ব নোৱাৰে ব্রিডেলড মানে হয় কন্ট্ৰোলড কন্ট্ৰোল কৰি আপুনি কিবা এটা অ্যাকশন কৰিছে বা কিবা এটা বস্তু আপোনাৰ কন্ট্ৰোল এনভায়ৰনমেন্টত আপুনি কৰিছে এটোক আমি ব্রিডেলড বুলি কম ফৰ্ট মানে আপুনি গম পাই না ফৰ্ট মানে আপুনি কি কৰিছে এটা ওয়াল বান্ধি দিছে তাৰে ভিতৰত আপুনি প্ৰটেক্ট কৰিবলৈ ফৰ্ট বান্ধি দিয়ে ৰাইট স্ট্ৰেংথেন কৰিবলৈ আমি ফৰ্ট বান্ধি দিও কারেক্ট আনসার কি হ'ব ৰাইফ মানে কি হয় হোয়াইট স্প্রেড আনকন্ট্ৰোলেবলি হোয়াইট স্প্রেড হেতুকে আমি ৰাইফ বুলি কম নাও এটোটো পঢ়িয়ে আপুনি আনসার দিব পাৰে ইফ লিটল ইজ গুড আ লট মাস্ট বি বেটাৰ এটো একচুয়ালি এটা ইডিয়াম হয় যে যদি অকমান ইউজ কৰি খুব ভাল হৈছে তেন্তে বেছি ইউজ কৰিলে বেছি ভাল হ'ব লজিক লগাইছে সায়েন্সৰ লজিক আছে নহয় a = b b = c তেন্তে a = c হ'ব লাগে ৰাইট সো এটোৰ আনসার ডাইৰেক্ট আপুনি গম পাইছে যে বেছি যদি ইউজ কৰো তেন্তে বেছি এফেক্টিভ হ'ব লাগে ৰাইট ওকে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ট্ৰাফিক লাইটস কাৰ ফৰ্ম হয় Now traffic lights কাৰ ফৰ্ম হয় হেতু চাব লাগিলে ভাৰ্বাল কমিউনিকেশন কি হয় ভাৰ্বাল মানে আপুনি কথা কৈ যেটো কমিউনিকেট কৰিব পাৰে সো ভাৰ্বাল কমিউনিকেশন নহয় ৰাইট বিকজ আপুনি শব্দটো শুনি নাপায় অল ফ্যাক্টৰি মানে কি হয় আপুনি সেন্সেস যেনে টাচ কৰি ফেলে আপুনি যেনে ব্ৰাইল লিপি থাকে টাচ কৰি ফেলে আপুনি আনসারটো দিব পাৰে সো অল ফ্যাক্টৰি কমিউনিকেশন বা টেষ্ট কৰি ক'ব পাৰে নহয় এটো কি হ'ব নন ভাৰ্বাল কমিউনিকেশন যে আপোনাক সৰুৰ পৰা মা দেউতাই বা কিতাপত আপুনি শিকিছে ৰঙা মানে ডেঞ্জাৰ হয় ষ্টপ হ'ব লাগিব ইয়েলো মানে আপুনি কশিয়াস হ'ব লাগিব গ্ৰীন মানে আপুনি যাব পাৰে ৰাইট সো দ্যাট ইজ নন ভাৰ্বাল কমিউনিকেশন এটো আপোনাক শিকোৱা গৈছে আপুনি জানে অলৰেডি আৰু এটো কথা কোনো পাতা নাই ইট ইজ লাইটেৰে কোনটো ৰঙে কি সাপোর্ট কৰে হেতু অলৰেডি আপুনি জানে Okay. The process of turning communication into thought. যিটো বস্তু মই আপোনাক কৈ আছো হে বস্তুটো আপুনি নিজৰ ভিতৰত যদি হে কৰিছে প্ৰসেস কৰিছে হে প্ৰসেসটোক কি বুলি কোৱা হয় হে প্ৰসেসটো কোৱা হয় ডিকোডিং মই যি কলো তাৰ পৰা আপুনি কি বুজিব খুজিছে হে বুজা পাৰ্টটো হয় ডিকোডিং মই কৈ দিলো কমিউনিকেট কৰি দিলো স্পিকিং পাৰ্টটো কৈ দিলো আপুনি তাৰ পৰা কি
অৰ্জন কৰিব খুজিছে হেতুক আমি কি বুলি কম ডিকোডিং বুলি কম মুভিং অন টু দ্য নেক্সট কোৱেশ্চন what does the word condescending now condescending মানে কি হয় condescending মানে হয় আপুনি সবুকে নিজতকে সৰু ভাবে কি জানিব তই এখিনিও নাজানা সো হেতুক আমি condescending বুলি কওঁ মানে নিজতকে সৰু বুলি আপুনি ভাবে আৰু হিয়তক একো বুলি আপুনি যে হি কি জানিব মই বেছি জানো right so to belittle someone sobur agote jodi kabak apuni tol dekhwai die hetu condescending buli koy thik ase direct eto shobdo apunak khuda hoise vocabulary pare vocabulary ami bahut importance dibo lagibo aru e nohoy je bahut complex kiba shobdo hudi dise bahut simple question e hudise apunak okay next question inequality between women and men thik ase passage tut ki koa hoise je gender inequality karone amar society to iman besi develop hobo para na ami dekhi pa amar ghorote dekhi pa sometimes je jijon manue poisa kamai ane hejon manur decision to besi mahotto dia hoy aru generally indian society to apunar ki hoy paternal society hoy aru paternal society mane men he kore dominate kore so women or pare ami ketao he nuhudu decision making place to নিদিয়ে হিহঁতক সো হেতুৰ ওপৰতে গোটে প্যাসেজটো ইয়াত লেখা হৈছে কোৱেশ্চন প্ৰথম ফাৰ্স্ট কোৱেশ্চনটো কি ফাৰ্স্ট কোৱেশ্চনত লেখা হৈছে which of the following expresses central idea কি কোৱা হৈছে gender inequality is declining modern times decline to হোৱা নাই economic inequality is the only form নহয় আৰু এটা কথা মনত ৰাখিবা যদি নহয় আপোনাক এনে ধৰণৰ আনসাৰ দিয়ে যে ইয়াৰ বাদ দি ওয়াৰ্ল্ডত একোই নাই হেতু নরমালি 90% কিটা আনসার নহয় that is always wrong ঠিক আছে এক্সট্রিম আনসার কিটা আপুনি একসেপ্ট কৰিব নোৱাৰে gender inequality is uniform across society uniform নহয় কবাদ বেলেগ কাইন্ড অফ যেনে জাপানৰ এক্সাম্পল একদম স্টাৰ্টিংত দিয়া আছে যে জাপানত আপুনি দেখি পাব gender equality আছে অফিস বুৰত আছে কিন্তু আপুনি যদি চাবলৈ যায় স্ট্ৰীটত হিমান gender inequality আপুনি দেখি নাপায় ৰাইট সো therefore it is not uniform কি হ'ব আনসার এলিমিনেশন যদি কৰি দিও অপশন এ ইজ দ্য কারেক্ট আনসার gender inequality appears in different and interconnected forms এক দুসরার পরে connection to আছে what does the author mean different aspects of gender inequality speaks to each other যে বেলেগ aspect আছে gender inequality হিহতে এক দুসরাৰ লগত কথা পাতে what does it mean হিহতে কৈছে যে they reinforce and encourage one another যে ঘৰত যদি আপোনাক কোৱা হয় যে ছোৱালীয়ে ডিসিশন কৰিব নোৱাৰে তেন্তে হে সৰু পোৱালি ঠিক আছে সৰু পোৱালি আছে তাই সৰুৰ পৰাই দেখি পাইছে মাক ডিসিশন কৰিব দিয়া নাই তাইক একো ভাল ডিসিশন লব দিয়া নাই কলেজ কোনটো যাব তাইৰ ডিসাইড মতে নহয় দেউতাই যেটো কৈছে বা ভাকে যেটো কৈছে হেতুৱে কলেজত যাব লাগিব সো ধীৰে ধীৰে তাইৰ মাইন্ডটো কি হৈ যাব অপ্ৰেসড এটা থিংকিং আহি যাব কলেজতো যাব নহয় তেখেত লিডাৰশিপ ৰোল লব নোৱাৰে কি ৰোল লব ফলোৱাৰৰ ৰোল লব যে ঠিক আছে আপুনি কব মই এটো কাম কৰি দিম কিয় বিকজ ঘৰৰ পৰা মেন্টালিটিটো হেনে বনি আহিছে ৰাইট সো देयरफॉर ইট ইজ ইন্টাৰকানেক্টেড দে ৰিইনফোর্স এন্ড এনকারেজ ইচ আদার এক দুসরাক এনকারেজ কৰে নেক্সট হল এফেক্টিভ এজেন্সি এটো লাস্ট লাইনত লেখা আছিল এফেক্টিভ এজেন্সিৰ কথা কৈছে যে গৃহণিক যে আপোনাৰ ওয়াইফ হয় বা আপোনাৰ মাদাৰ হয় হিহতক যদি আমি ডিসিশন মেকিংত নিদিও এফেক্টিভ এজেন্সি কি হ'ব যে এবিলিটি টু মেক ইম্পৰ্টেন্ট ডিসিশন যে ঘৰৰ ফাইনান্সিয়াল কেনে ধৰণে চলিব লাগে বা পোৱালি কোনটো স্কুলত যাব লাগে বা টিউশন দিব লাগিব নে নালাগে এই বস্তুটো যদি আমি ডিসিশনত দুইটাকে একে ধৰণৰ হে নিদিও কি কয় importance nidio that becomes inequality right so effective agency mane hobo ability to make meaningful decision ei matro jigita example moi apunak disu tarjot next passage apunar ahise the paradox of modern internet algo acha thik ase etu hol instagram or uporot question ahise amak koise je ami instagram ot ba youtube ot jene dhoroner reel sai thako tar pisot na apunak hene dhoroner reel ahibo for example apuni noy government or forot আছে ঠিক আছে আপুনি কৈছে E85 কি E100 পেট্ৰল আইলেও মই হেতু ব্যৱহাৰ কৰিম আমাৰ কাৰণে ভাল সি সো আপোনাক নহয় এলগৰিদমে ইউটিউবৰ এলগৰিদম হৈ গল ইনষ্টাগ্ৰামৰ এলগৰিদম হৈ গল সেম টাইপ অফ ৰীল দেখাই থাকিব যেটো আপোনাৰ থট প্ৰসেস আছে হেতুকে কি কৰিব হেতুকে ৰিইনফোর্স কৰিব ভাবিব এই মানজনে এই চাই ভাল পায় তাৰ পিছত এটা বেলেগ গ্ৰুপ আছে হিহতে গভৰ্নমেন্টৰ অকল বয়াই চাই ভাল পায় সো বেয়া চাই ভাল পায় হিহতক হেনে ধৰণৰে ৰীল দেখাই থাকিব না হোৱাট ইজ দা প্ৰবলেম এটো দি প্ৰবলেম কি হ'ব হেতুৱে কোৱেশ্চনত হুদিছে according to the author why is friction essential in intellectual development এটা intellectual নিজৰ ব্ৰেইন টু আপোনাৰ বাহি যোৱাত friction important কিয় হয় আপোনাৰ ফিডব্যাক যে হুদি থাকে ফিডব্যাক টু ইম্পৰ্টেন্ট কিয় হয় স্পেশালি নেগেটিভ ফিডব্যাক কিয় ইম্পৰ্টেন্ট হয়
ইট ইজ ইম্পৰ্টেণ্ট চ' ডেট আপোনাৰ ইণ্টেলেকচুৱেল লেভেলটো ইনক্ৰিজ হ'ব পাৰে আপুনি ভাবিব পাৰে আচ্ছা এই মানুহজনে এনেধৰণৰ ভাবিছে আচ্ছা মই নিজৰ ক্লাছত এইটোওতো ইনক্লুড কৰিব পাৰোঁ চ' ডেট ডিফাৰেঞ্চ সেই ফ্ৰিকশ্যনটোকে ইয়াত অথাৰে বুজাইছে ইট ইনভলভছ এনকাউণ্টাৰিং অপজিট ভিউ পইণ্ট যে কয় নহয় এটা কইনৰ দুটা সাইড থাকে হেডো থাকে টেইলো থাকে আপুনি দুটা সাইড যদি বুজি পায় তেতিয়া আপুনি কি হ'ব লেভেলটো আপোনাৰ ইনক্ৰিজ হৈ যাব সো হেতুৱে অথাৰে ইয়াত কৈছে যে ইট ইনভলভছ এনকাউণ্টাৰিং অপজিং ভিউ পইণ্টছ দ্যাট চ্যালেঞ্জেছ আৱাৰ থিংকিং মই যেটো ভাবি আছো সেই কথাটো ইয়াত চ্যালেঞ্জ কৰা হৈছে Okay, next question at hudise what according to author is the long term effect of echo chamber ei matro moi je apunak koiso je apuni jitu bhal pai hetu algorithm ore hetu video apunar choli ase right so therefore echo chamber mane ki hobo ete hudise echo chamber mane ki hetu hudana ete hudise echo chamber thakile problem to ki problem to hol apunar thinking process ok kono challenge kora nai apuni opposite view to sabai joa nai so therefore apuni nijore force to ki kori ase reinforce kori ase so apuni e kuai ka medak buli je koy he kuate apuni bohi ase apuni bahiror বস্তু তো দেখিব পাৰা নাই কি হ'ব আপোনাৰ ইন্টেলেকচুৱেল লেভেলটো হে লেভেলতে থাকি যাব জিতুত আছে ইনক্ৰিজ হ'ব নোৱাৰে ৰাইট সো देयरफॉर কারেক্ট আনসার কি হ'ব a decrease in ability handle real world disagreement jeta apuni belegor logot kotha patibo jabo hiyote kobo noy kotha tu ene he E20 petrol re etu bostu hoise apuni etu handle koribo nwaribo khong kori dibo ba hetu argumentor pare gusi ahibo ba kandi dibo tate emotionally apuni kibao koribo pare right so he disagreement to apuni kyo iman besi bhalke he grab koribo pare na ba opposing view to dibo pare na because apuni opposite ot ki choli ase etu soa ene echo chamber ot bohi ase moving on to the next question an ecological footprint measurement mark leave ha acha ete hudise je ecological footprint ki hoy ami gote din tut ki kaam koro hetu eco mane amar environment ot eta footprint bohai die jitu reverse no hoy right question first what is the primary message regarding ecological footprint regarding protham apunar ete message ki permanent mark that cannot be reduced yes but hetu author koa nai je reduce koribo nwaro e bostu to author koto lekha nai so option a hobo nware option c lekha ase it is only relevant to large industrial noy ekdom starting ote apuni dekhi pabo je individually ami nijor eta footprint so ami to industry noy ami ejon manhur kotha yate pata hoise it represents the collective impact of our daily consumption choices yes eto to direct yat lekha ase kontu question asile sok it is the mark we leave on the planet every day হেতুৱে পার্ট আপোনাক এতে কি কৰিছে বেলেগ ভাষাত লিখি দিছে বেলেগ ভাষাত মানে বেলেগ শব্দ ব্যৱহাৰ কৰি লিখি দিছে কি হ'ব অপশন বি হ'ব কারেক্ট আনসার 26 what does the author mention that we borrow the earth from our children এটো যদি আপুনি প্যাসেজ নপঢ়েও স্টিল আপুনি গম পায় যে আমি এই পৃথিৱীক আমাৰ পূৰ্বজৰ পৰা ধৰোহৰত পোৱা নাই আমি এটো আমাৰ ফিউচাৰ জেনাৰেশনৰ পৰা বড় কৰিছো মানে কি মানে আমি যেতিয়া এই ৰিসোর্সেস ব্যৱহাৰ কৰি আছো হেতুক আমি সাস্টেইনেবলি ভাবি চিন্তি ব্যৱহাৰ কৰিব লাগিব এ নহয় জিতি মোৰ ৰিলেটিভৰ ঘৰ 5 মিনিট দূৰত আছে খুসকাৰি মই তাৰে কাৰণে গাড়ী লৈ গৈছো পেট্ৰলৰ খৰচা কৰিছো বিকজ মোৰ তাত গাড়ী আছে অকল হেতু ৰিজনৰ কাৰণে নহয় আমি এনে ধৰণে খৰচা কৰিব নোৱাৰো বিকজ আমাৰ তাত ইমান বস্তু বাসি ৰৈ থাকা নাই ফিউচাৰ জেনাৰেশনৰ কাৰণে ৰৈ থাকা নাই আৰু আমি এই ওয়ার্ল্ডটো হিয়তৰ পৰা বড় কৰিছো সো देयरफॉर কারেক্ট আনসার কি হ'ব কোয়েশ্চন নাম্বার 26 ৰ কারেক্ট আনসার হ'ব অপশন ডি টু emphasize our duty to preserve resources for future generation next tar pisot apunar aise vertex designer uporot the open plan office of vertex design was usually hum collaborator acha ha thik ase eta manor example loise damodarer je damodare ki korise nijor junioror uporot bahut জোরে মানে কথা পাতি দিছে মানে খং কৰি কথা কৈ দিছে রাইট সো देयरफॉर কিয় খং কৰি কথা কৈছে পিছত লেখা হৈছে যে জুনিয়ৰে একচুয়ালি কিবা এটা মিস্টেক কৰিছিলে কিন্তু জুনিয়ৰে হে মিস্টেকৰ কথা 3 দিন আগতে মেইল কৰি দামোদৰক পঠাই দিছে দামোদৰে হেতু ইমেইল খুলাই নাই গোটেই কাহিনী এটা লেখা আছে প্ৰথম কোশ্চেন ইয়াতে সুধিছে যে ইন টার্মস অফ ইন্টারপার্সনাল কমিউনিকেশন দামোদারস বিহেভিয়ার কেনে হয় দামোদৰে নিজৰ ওপৰত ব্লেমটো লব খোজা নাই নিজৰ গিল্টটো বেলেগৰ ওপৰত কি কৰি দিছে ঢালি দিছে রাইট সো देयरफॉर কেনে ধৰণৰ হ'ব assertive and transparent নহয় assertive and transparent কেটা হ'ব যেটা হি ভালকে কব পাৰিলে হয় যে আপোনাৰ এটো ডিউটি আছিল কিন্তু আপুনি এই ডিউটিটো কৰিব নোৱাৰিলে
ডাইৰেক্টলি ৰিয়েক্টিভ এণ্ড ডেমেজিং টু জুনিয়ৰ চাইকলজি এতিয়া আপুনি যদি গোটেই মিটিঙত চব মানুহৰ আগতে কাৰোবাক গালি পাৰি দিয়ে ডেট মিনছ সেইজন মানুহৰ চাইকলজিটো ডেমেজ হ'ব যে মোক কিয় গালি পাৰি দিলে মইতো ঠিকে কাম কৰিছিলোঁ আপুনি একো ক'বও নোৱাৰে বিকজ আপোনাৰ চিনিয়ৰ হয় right so therefore it is option B directly reactive and damaging to junior psychology question 28 ত আছে what does bridge of trust এটা bridge of trust মানে কি হ'ব যে আপুনি কিবা কাম কৰি আছে হেতুক আমি কি কৰিছো হেতুক সাপোৰ্ট কৰিছো কিয় বিকজ এটা ট্ৰাষ্ট বিল্ড হৈ আছে যে মই কাম কৰিম আপুনি মোক হেল্প কৰিব আপুনি কাম কৰিব মই আপোনাক হেল্প কৰিম হেনে ধৰণে এটা কোম্পানী আগবাঢ়িছে সো ব্ৰিজ অফ ট্ৰাষ্ট টু কি what does bridge of trust imply কি কৰে দামোদৰ লিটাৰেলি ডিজাইন ব্ৰিজেস নহয় communication is a physical structure communication কেটা physical structure নহয় Damodar and Seema are working in a bridge building নহয় correct answer option C so আপুনি যদি passage টো পঢ়া না মানি লো আপোনাৰ এটা টাইম নাই লাষ্টত আপুনি passage চাবলৈ গৈছে options বোৰ চাই ফেলে আপুনি ডাইৰেক্ট আনসাৰ টো দিব পাৰিব যে professional relationship requires stable foundation to function last question এটো হল এটো again আপোনাৰ ethicsৰ পাৰে question আহিছে যে আপুনি এটা team leader ঠিক আছে you are a team leader working in a time bound government project to time bound হয় so যদি project to time bound হয় that means আপোনাৰ যে হৰু deadline থাকিব that also is time bound যদি আপুনি টাইমতকে বেছি টাইম লৈ লয় in that particular case fine দিব লাগিব now কৈছে যে আপোনাৰ টিমত নহয় এজন মেম্বাৰ আছে জনে খুব বেছি ভাল কাম কৰে কিন্তু কাম কৰতে খুব বেছি টাইম লৈ লয় সো আপুনি এই সিচুৱেশনটো কেনেকৈ হ্যান্ডল কৰিব অপচন দিয়া আছে ৰিমুভ দ্য মেম্বাৰ ফ্ৰম দ্য টিম টু মেইনটেইন ডিসিপ্লিন আপুনি এক্সাম্পল এটা সেট কৰিবলৈ যাব যে এই মানুহজনক মই ওলাই দিছো ভাল কাম কৰে কিন্তু ওলাই দিছো টাইমত কাম শেষ কৰিব পাৰা না সো দ্যাট বাকি সব মানুহে টাইমত কাম শেষ কৰিব পাৰে ইট ইজ আ ব্যাড এক্সাম্পল ফাৰ্স্ট অফ অল তেতিয়া মানুহে ভাবিব যে ভাল কামৰ একো গ্যাৰান্টি নাই ভাল কামে যে আপোনাৰ কামটো থৈ দিব আপুনি টাইমত হেতু ভাল হক বেয়া হক টাইমত কৰিব লাগিব সো হেতু আমি কৰিব নোৱাৰো কিয় বিকজ আপোনাৰ কোম্পানীৰ এনে শেয়াৰ ডাউন হৈ যাব বা টাইম কি কয় কোৱালিটিটো ডাউন হৈ যাব এক্সাম্পল বেড সেট হ'ব সো অপচন 1 তো আমি কৰিবই নোৱাৰো retain the member but assign tasks with flexible deadline yes this can be done option 2 can be done কিন্তু কথাটো হল এতে কি লেখা আছে টাইম বাউন্ড গভৰ্নমেন্ট প্ৰজেক্ট আপুনি যেটো প্ৰজেক্ট পাইছে হেতুতে আপোনাৰ নিৰ্দিষ্ট সময় এটা দি আছে এই সময় ডিউৰেচনৰ ভিতৰত আপুনি কৰিব লাগিব ৰাইট নাও counsel the members and redesign so best option is option 3 যে আপুনি হে মানুহজনৰ লগত বহি অকলে বহি ফেলে কথা পাতিব লাগিব যে আপুনি কাম খুব ভাল কৰি আছে কিন্তু আপুনি যদি টাইমত কাম কৰিব নোৱাৰে তেন্তে হে কোৱালিটি ওয়াৰ্কৰ আমাৰ একো ইউজ নহয় বিকজ বাকি সব ডিপাৰ্টমেন্ট হেতুৰ কাৰণে ৰখি গৈছে আপোনাৰ কামৰ কাৰণে ৰখি গৈছে সো আপোনাৰ কামটো খুব ভাল কিন্তু ট্ৰাই কৰিব যে আপুনি টাইমত কামটো কৰিব পাৰে সো the correct answer will be option 3 লাগিব পাৰে অপচন 2 and 3 হ'ব লাগিছিলে কিন্তু আনসাৰ হ'ব অকল 3 কিয় বিকজ দ্য প্ৰজেক্ট ইজ টাইম বাউন্ড প্ৰজেক্ট হয় ওকে নাও ইয়াৰ পিছত সব আপোনাৰ ম্যাথছ ৰিজনিংৰ কোৱেশ্চন আছে আৰু ম্যাথছ ৰিজনিংৰ কোৱেশ্চন কৰিবলৈ ইটা মই ৰাজপ্ৰতিম সৰক ইনভাইট কৰিম ঠিক আছে জাস্ট 2 সেকেন্ড দিয়া এতে থাকিবা জিঅকল ষ্টুডেন্টে ইটা লৈকে লাইক কৰা না প্লিজ লাইক কৰি দিয়া আৰু আপুনি যদি নেক্সট এপিএসসি বা এপিএসসিৰ মেইনস লিখিবলৈ আপুনি ভাবি আছে তেন্তে এই নাম্বাৰটো যে স্ক্ৰিনত দিয়া আছে এই নাম্বাৰটোত আপুনি আমাক কন্টাক্ট কৰিব পাৰে আমি আপোনাক হেল্প কৰিম মেন্টৰশিপত বা আপোনাক এনে ধৰণৰ কোৰ্সেস আমাৰ अवेलेबल আছে যত আপোনাক মেইনস ৰাইটিংত আমি হেল্প কৰিব পাৰো ঠিক আছে লাইক কৰি দিয়ক সাবস্ক্ৰাইব কৰি দিয়ক